নমস্কাৰ দেই আপোনালোকক আৰু আজি আমাৰ এওঁৰ জন্মদিন সেয়া এইটো সৰু কেকটো দিয়ে আমি বাৰ্থডেটো চেলিব্ৰেট কৰিলোঁ ৰাতি আৰু এয়া এখেতৰ খোলখালীয়ে ফোন কৰিছিলে নহয় 12টাত আৰু আপোনালোকক গুড নাইট দেই আজিৰ কাৰণে আৰু এয়া ৰাতিপুৱা ধূপ চাকি বন্তি জ্বলাই কিনে আমি দুয়ে ওলালোঁ নহয় আৰু ৰেডি হ'লোঁ আৰু এতিয়া আমি গৈ আছোঁ কৈলা গোসাঁই মন্দিৰলৈ সেইবাবে আমি ল'লোঁ অলপমান প্ৰসাদ এয়া আহি পালোঁ মন্দিৰ কৈলা গোসাঁই মন্দিৰ আৰু আমাৰ এওঁ বাৰ্থডে বয় পেটটো ওলাই ওলাই গৈ আছে আকৌ আপোনালোকে আহিছেনে কৈলা গোসাঁই মন্দিৰলৈ যদি অহা নাই এবাৰ আহি চাবচোন ইয়াতে মনেদি যি খোজে মনৰ আশা ইয়াতে পূৰণ হয় বুলি এটা বিশ্বাস আছে এয়া মন্দিৰটোৰ চাৰিওফালে দশ অৱতাৰৰ মূৰ্তি চালোঁ আমি আৰু ময়ো চালোঁ অকণমান আৰু এইযোৰ কিন্তু মোৰ শাহুমাৰ কাপোৰ পিন্ধিছোঁ দেই আজি শাহুমাক ক'লোঁ আপোনাৰ কাপোৰযোৰ দিবচোন পিন্ধিব এয়া মোৰ শাহুমাৰ কাপোৰ কৈলা গোসাঁই মন্দিৰৰ বাখৰিত আৰু এটা কৃষ্ণ ভগৱানৰ মন্দিৰ আছে ইয়াতে এটা সৰু চা কানা আছে সেয়া তাকে আমি দৰ্শন কৰিলোঁ দৰ্শন কৰি কিনে আমি আহিলোঁ মানে মন্দিৰৰ পৰা আমি গৈ আছোঁ এতিয়া টিহু লৈ বুলি আৰু ইয়াতে আমি এটা বাৰ্থডে কেক ল'লোঁ তাতে অলপ এটা পেষ্ট্ৰিও খাই টেষ্ট কৰি চালোঁ আৰু আমি এয়া ঘৰলৈ বুলি উভতি আহোঁতে পালোঁ নহয় ৰেল গেট ইয়াতে কিন্তু অলপ ৰখিব লগা হ'ল তাৰপিছত এয়া ঘৰত আহি গাখীৰ দিয়া চাহ চিংৰা পেটিচ মিঠাই আদি পূৰা একদম চাহটো মাৰি দিছোঁ লঘনে আছিলোঁ যে পুৱাৰ পৰা আৰু এয়া দুপৰীয়াৰ আহাৰ বনাই আছোঁ মই আৰু এয়া গধূলি মায়ে এখন মানে আমাৰ ওচৰৰে নামঘৰত শৰাই এখন দিছিলে জন্মদিন বুলি আৰু এয়া হদ্ধনি দিছে আৰু খুৰীমাই বেছি মানুহ মতা নাছিলোঁ আমি মানে এনে ওচৰৰ আইতা কেইজনমান আৰু টিকলু টিকলু কেইজনমান আছিলে আৰু জন্মদিন বুলি প্ৰসাদ লৈ এয়া ঘৰলৈ মানে আহি কিনে সাজিলোঁ পায়স তাৰপিছত কেক কাটিব পাহৰিছিলোঁ সেয়া কেকটো লৈ কিনে এয়া মানে বাহিৰৰ গোটেই আইতা টিকলিকেইটাৰ মাজত মানে এই কেকটো কাটি আছে মানে একদম গাঁৱলীয়া পৰিৱেশ আৰু এনেকুৱা মানে হয়তো মই পোৱা নাই এনেকুৱা পৰিৱেশ কেতিয়াও মানে ইও পোৱা নাই বোলে এনেকৈ গাঁৱত এনেকৈ কেক কাটি চ' এয়া 3 বছৰ মূৰত মানে ই ঘৰত বাৰ্থডেটো পাইছিলে এইবাৰ ফূৰ্তি চাওকচোন খুৰীমাৰ বাপৰে এয়া মা লগতে মোকো খুৱাই দিছে তাৰপিছত সৰু পোৱালিকেইটাকো দিছেই এয়া আৰু ভাল লাগে ন গাঁৱলীয়া পৰিৱেশত এনেকৈ বাৰ্থডে চেলিব্ৰেট কৰিছোঁ প্ৰথমবাৰৰ বাবে আৰু এয়া মই এওঁক খুৱাই দিছিলোঁ আৰু এওঁক মই কৈছোঁ অকণমান এনে অলপমান কেক লগাই দিম অলপমান কেক লগাই দিম কিন্তু মানে মোৰ হাতত ধৰি আছে তাৰপিছত আৰু মই অকণমান লগাই দিম নে গোটেই মুখখনত লগাই দিছোঁ চাওকচোন আপোনালোকেও আৰু এয়া খুৰীমাই বেলুন ফুলাইছে চ' এয়াই আছিল এনে সৰু সুৰা বাৰ্থডে আই হোপ আপোনালোকে চাই ভাল পাইছে চাওকচোন মাৰ হাঁহি আৰু আমি মানে গোটেইকেইটাই এনেকৈ চাহ খালোঁ গোটেই আলহী যোৱাৰ পিছত বাই গাইজ লাভ ইউ অল আকৌ লগ পাম